সকলোকে নমস্কাৰ eKuhipathৰ তৰফৰ পৰা মই আপোনালোক সকলোকে স্বাগতম জনাইছো আমি এটা শৰ্ট সিৰিজ ষ্টাৰ্ট কৰিছো তিনটা ভিডিঅ'ৰ আৰু টপিকটো হৈছে ফান্ডামেন্টাল ৰাইটস মৌলিক অধিকাৰসমূহৰ বিষয়ে জনা আগত আমি অলপমান ৰাইটছৰ বিষয়ে পঢ়িলো various types of rights are there such as natural rights human rights and legal rights further divide কৰিব পাৰি political civic and economic rights First, some natural rights. According to John Locke, those rights possessed by humans by virtue of being humans created equally by the nature. John Locke is an English philosopher asile. Tauk father of liberalism buliu jana jai. Tauk koisile je manu prokritit homane srishti hoise aru prokritir pura manue ji odhikar pai he odhikar homohoke prakritik odhikar buli koa hoy. তেওঁ তিনি প্ৰকাৰৰ প্ৰকৃতিক অধিকাৰৰ কথা কৈছিলে ৰাইট টু লাইফ ৰাইট টু লিবাৰ্টি এণ্ড ৰাইট টু প্ৰপাৰ্টি মানে জীৱনৰ অধিকাৰ স্বাধীনতাৰ অধিকাৰ আৰু সম্পত্তিৰ অধিকাৰ এই অধিকাৰসমূহ থাকিবৰ বাবে কোনো আইন থাকিব লাগিব বুলি কথা নাই বা কোনো সংবিধানত ইয়াৰ যে উল্লেখ থাকিব লাগিব তাৰ কোনো প্ৰয়োজনীয়তা নাই আৰু এই সকলো অধিকাৰ যোনবোৰ আমি প্ৰকৃতিৰ পৰা পাওঁ তাকে নেচাৰেল ৰাইটস বুলি কোৱা হয় নেক্সট উই হ্যাভ হিউম্যান ৰাইটস মানৱ অধিকাৰ ৰাইটস ইনহেৰেন্ট টু অল হিউম্যান বিংছ মানে জাতি লিংগ ৰাষ্ট্ৰীয়তা ভাষা ধৰ্ম নিৰ্বিশেষে সকলো মানুহৰ যি অধিকাৰ থাকে সেই অধিকাৰসমূহকে হিউম্যান ৰাইটস বুলি কয় আৰু তাতে বিভিন্ন ধৰণৰ অধিকাৰ হুমাই থাকে যেনে ৰাইট টু লাইফ লিবাৰ্টি ৱৰ্ক এডুকেশ্যন এটচেট্ৰা মানে তাত আপোনাৰ জীৱনৰ থাকিব অধিকাৰ থাকিব হুমাই থাকিব পাৰে স্বাধীনতাৰ অধিকাৰ হুমাই থাকিব পাৰে কৰ্ম কৰিবলৈ বিচৰা অধিকাৰ হুমাই থাকিব পাৰে শিক্ষাগত অধিকাৰ সকলো অধিকাৰেই হিউম্যান ৰাইটছৰ ভিতৰত হুমাই থাকে freedom from slavery, torture, etc. and freedom of opinion, expression, etc. মানে অত্যাচাৰৰ পৰা মুক্তি হওক মতামতৰ স্বাধীনতা হওক এই সকলো মানৱ অধিকাৰৰ ভিতৰতে হুমাই থাকে and these rights were universally accepted first by the Universal Declaration of Human Rights on December 10, 1948 আমাৰ যি ইউনাইটেড নেশ্যনছ জেনাৰেল এছেম্বলিয়ে পোন প্ৰথমবাৰৰ বাবে এই ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ হিউম্যান ৰাইটছৰ এই অধিকাৰসমূহ এডপ্ট কৰিছিলে আৰু সেইবাবে ডিচেম্বৰ 10 এই দিনটোক ইণ্টাৰনেশ্যনেল ডে অফ হিউম্যান ৰাইটছ বুলি পালন কৰা হয় এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন কিছু পৰীক্ষাত আহে which is the international day of human rights আনসাৰটো হ'ব ডিচেম্বৰ 10 and it keeps evolving with time মানে এই যি হিউম্যান ৰাইটছৰ কথা আমি পঢ়িছো এই হিউম্যান ৰাইটছ সময়ৰ সৈতে হলনি হৈ থাকে মানে যেতিয়া ফাৰ্স্ট হিউম্যান ৰাইটছ এডপ্ট কৰিছিলে ডিসেম্বৰ 10 1948 ত তেতিয়াৰ মানে যি 20th century চলি আছিল সেই 20th century যি হিউম্যান ৰাইটছ এতিয়া যি আমাৰ 21st century চলি আছে এতিয়া থকা আমাৰ হিউম্যান ৰাইটছ আৰু তেতিয়া থকা হিউম্যান ৰাইটছ একে হ'ব লাগিব বুলি কোনো কথা নাই মানে সময়ৰ সৈতে মানুহৰ লাইফষ্টাইল চেঞ্জ হয় মানুহৰ সাৰকামস্টান্সেস চেঞ্জ হয় তেনেকৈ উইথ টাইম যেনেকৈ মানুহ ইভলভ হৈ থাকে মানুহৰ সময়ৰ সৈতে মানুহ হলনি হৈ থাকে তেনে ধৰণেও হিউম্যান ৰাইটছও ইভলভ হয় ই সময়ৰ সৈতে খাপ খাবৰ বাবে সকলো সময়তে তাক চেঞ্জ কৰি থকা হয় according to the living styles of human beings and circumstances of the humans. Now let's come to the main topic fundamental rights. মৌলিক অধিকাৰসমূহৰ বিষয়ে আমি চাওঁ প্ৰাচীন কালত কি হৈছিলে ৰজাসকলে নিজৰ প্ৰজাসকলৰ বা নাগৰিকসকলৰ কিছু অধিকাৰ আৰু স্বাধীনতা সন্মান কৰিছিলে আৰু তাৰ পিছত লাহে লাহে যেতিয়া মানুহৰ চিন্তাধাৰা ডেভেলপ হ'ল সেই সময়ৰ সৈতে হলনি হয় এনে কিছু সিচুৱেশনছ আহিলে য'ত এইটো প্ৰয়োজনীয়তা বোধ হ'ল যে কিছু এনেকুৱা অধিকাৰ বা স্বাধীনতা আছে কিছু এনেকুৱা ৰাইটস এণ্ড লিবাৰ্টিজ আছে
যাক কেতিয়াও কম্প্ৰমাইজ কৰিব নোৱাৰি আৰু এই সকলো থাকিব লাগিবই তেনেকুৱা ধৰণৰ ৰাইটছ এণ্ড লিবাৰ্টিজৰ ইম্পৰ্টেঞ্চ গোটেই ছ'চাইটিত ফিল কৰিছিলে আৰু সেই হিউমেন থিংকিং ইভলভ হোৱাৰ লগে লগে প্ৰথম আহিলে মেগনা কাৰ্টা ইংলেণ্ডৰ তাৰপিছত আহিলে বিল অফ ৰাইটছ যি US কনষ্টিটিউশ্যনত আছে দেন আহিলে আমাৰ ভাৰতবৰ্ষৰ যি ফাণ্ডামেণ্টেল ৰাইটছ Fundamental rights are enshrined in Part 3 of the Indian Constitution. আমাৰ ভাৰতীয় সংবিধানৰ তৃতীয় খণ্ডত মৌলিক অধিকাৰসমূহ মেনশ্যন কৰা হৈছে আৰ্টিকল 12ৰ পৰা আৰ্টিকল 35ৰ ভিতৰত Part 3 of the Constitution of Magna Carta of India বুলিও কোৱা হয় Magna Carta, the Charter of Rights issued by King John of England was the first written document. ইংলেণ্ডৰ যোন কিং জন আছিলে তেওঁ পোনপ্ৰথমবাৰৰ বাবে 1215ত যি মৌলিক অধিকাৰসমূহৰ লগত জড়িত প্ৰথম লিখিত নথিপত্ৰ কিং জন অফ ইংলেণ্ড তেওঁ এই প্ৰথম নথিপত্ৰখন জাৰি কৰিছিল আৰু আমাৰ যি ভাৰতৰ সংবিধানৰ মৌলিক অধিকাৰসমূহ সেই অধিকাৰসমূহক মেগনা কাৰ্টা বুলি জনা হয় নেক্সট fundamental rights are for the overall development of a person, community or society. মৌলিক অধিকাৰসমূহ এজন ব্যক্তি এটা সম্প্ৰদায় বা এখন সমাজৰ সম্পূৰ্ণ ৰূপত বিকাশৰ বাবে ৰখা হৈছে Now, the Constitution of India provides for 6 fundamental rights. ভাৰতীয় সংবিধানত মৌলিক অধিকাৰসমূহ 6 প্ৰকাৰৰ right to equality, right to freedom, right against exploitation, right to freedom of religion, cultural and educational right, and right to constitutional remedies. এই যে আৰ্টিকলছ মেনশ্যন আছে আৰ্টিকল 14, 18, 19 to 22 এই আৰ্টিকলসমূহত এই অধিকাৰ যি মেনশ্যন আছে এই অধিকাৰ বিষয়ে পোৱা যায় আৰু বেচিক্যালি we have 6 types of fundamental rights then right to property article 31 সম্পত্তিৰ অধিকাৰটো আগতে ফাণ্ডামেণ্টেল ৰাইটছৰ ভিতৰত আছিলে কিন্তু তাক যি আমাৰ 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 1978ত এই ৰাইট টু প্ৰপাৰ্টিটো ডিলিট কৰি দিলে আৰু এতিয়া ৰাইট টু প্ৰপাৰ্টিটো হৈছে আমাৰ এটা লিগেল ৰাইট আৰু তাক পাৰ্ট 12 of the Constitutionত under Article 300A তাৰ ভিতৰত তাক পোৱা যায় এতিয়া আগতে ৰাইট টু প্ৰপাৰ্টিও ফাণ্ডামেণ্টেল ৰাইট আছিলে বাট এতিয়া এইটো এটা লিগেল ৰাইট হৈ গ'ল আৰু তাক মেনশ্যন কৰা হৈছে আৰ্টিকল 300A in Part 12 of the Constitution. Let's talk about the nature of fundamental rights. Fundamental rights are প্ৰকৃতিবোৰ কেনে ধৰণৰ First, most of them are in nature of negative injunctions against the state. Okay, example, fundamental rights যেতিয়া মেনশ্যন থাকে তাত এই টাৰ্মটো থাকে the state shall not মানে এই ফ্ৰেজটো দিয়া থাকে তাত that ৰাজ্যই ইয়াৰ বিৰুদ্ধে কৰিব নোৱাৰিব বা ৰাজ্যই এইটো নকৰিব আৰু ইয়াকে নিগেটিভ ইনজাংচনছ বুলি কোৱা হৈছে মানে ৰাজ্যৰ বিৰুদ্ধে ই নেতিবাচক আদেশৰ ৰূপত ইয়াৰ প্ৰকৃতিটো ৰখা হৈছে Second, most of them function vertically. Vertically টাৰ্মটো এইটো বুজাইছে যে এতিয়া ৰাজ্য সদায় ওপৰত মানে নাগৰিকসকল ৰাজ্যৰ অধীনত থাকে চৰকাৰ বা ৰাজ্যই আদেশ দিয়ে নাগৰিকে পালন কৰে আৰু এই যোনটো চিষ্টেম য'ত ষ্টেট ইজ এবভ দ্য চিটিজেনছ তাকে ভাৰ্টিকেল বুলি কোৱা হৈছে আৰু some function horizontally as well আৰু কিছু মৌলিক অধিকাৰ পথালিভাৱেও কাম কৰে হৰাইজেণ্টেল টাৰ্মটো এইটো বাবে ইউজ হৈছে যিহেতু এজন নাগৰিকে আন এজন নাগৰিকৰ এগেইনষ্টটো এই ফাণ্ডামেণ্টেল ৰাইটছ ক্লেইম কৰিব পাৰে সাপোজ এজন পাৰ্সন এ এজন পাৰ্সন বি টু পাৰ্সন এ পাৰ্সন বি এগেইনষ্টত এই ফাণ্ডামেণ্টেল ৰাইটছ ক্লেইম কৰিব পাৰিব আৰু হেতু টাৰ্মই হৈছে হৰাইজেণ্টেল Third,
These fundamental rights are justiciable in nature and citizens can address their violations in the apex court or the concerned high court. মানে এই মৌলিক অধিকাৰসমূহ ন্যায়সংগত আৰু ইয়াৰ উল্লংঘন হ'লে নাগৰিকে এপেক্স কোৰ্ট মানে যি আমাৰ সুপ্ৰিম কোৰ্ট বা কনচাৰ্ণ হাই কোৰ্ট এপ্ৰ'চ কৰিব পাৰে। Then we have no right can be enjoyed in absolute terms and have reasonable restrictions exposed to them. অৰ্থাৎ কোনো অধিকাৰেই সম্পূৰ্ণ চৰ্তাৱলীত উপভোগ কৰিব নোৱাৰি আৰু কিছু যুক্তিসংগত প্ৰতিবন্ধকতা উন্মোচিত কৰিব পাৰে, যেনে প্ৰেচিডেণ্ট ৰুল হ'ল, নেশ্যনেল ইমাৰ্জেঞ্চি হ'ল, তেনেধৰণৰ কিছু এক্সেপশ্যনৰ ক্ষেত্ৰত এই ফাণ্ডামেণ্টেল ৰাইটছসমূহৰ ওপৰত ৰেষ্ট্ৰিকশ্যন দিব পাৰে। আৰু নেক্সট, most of these rights are self executory মানে এই অধিকাৰসমূহ স্বকাৰ্যকৰী আৰু এই অধিকাৰসমূহ থাকিবৰ বাবে বা উপভোগ কৰিবৰ বাবে কোনো আইন আনিবলগীয়া প্ৰয়োজনীয়তা নাই। ফাণ্ডামেণ্টেল ৰাইটছ মেনশ্যন আছে কনষ্টিটিউশ্যনত, সেইটো ইটছেল্ফ এনাফ, ইয়াৰ বাবে কোনো বেলেগ ল' বা ৰুল আনিব নালাগে। Okay, let's start from Article 12. Article 12 includes the definition of state. মানে এই state fundamental rights-ত যি টাৰ্ম থাকে the state, এই state টাৰ্মটোত কি সোমায় সেইখিনি বস্তু Article 12-ত মেনশ্যন কৰা হৈছে। First, the executive organs of the union and legislative organs of the union. মানে ভাৰতৰ যি কাৰ্যবাহী আৰু আইনী এই দুইটা অংগই ষ্টেটৰ ভিতৰত সোমাই পৰে, য'ত আহে ভাৰত চৰকাৰ আৰু ভাৰতীয় সংসদ, আমাৰ যি লোকসভা আৰু ৰাজ্যসভা। দেন আহিব এক্সিকিউটিভ অৰ্গেনছ অফ দ্য ষ্টেট এণ্ড লেজিছলেটিভ অৰ্গেনছ অফ দ্য ষ্টেট, যেনেকৈ ভাৰত চৰকাৰ তেনেকৈ প্ৰত্যেকখন ৰাজ্যৰে যি চৰকাৰ সেই সকলো ৰাজ্য চৰকাৰ আহিব, আৰু লগতে প্ৰত্যেকখন ৰাজ্যৰে যি লেজিছলেটিভ এছেম্বলি এণ্ড লেজিছলেটিভ কাউন্সিল, বিধানসভা আৰু বিধান পৰিষদ, এই সকলো ষ্টেট টাৰ্মটোত সোমাই পৰে। এটা কুৱেশ্যন আপোনালোক সকলোকে কুৱেশ্যনটো দিছোঁ যে হাউ মেনি ষ্টেটছ হেভ লেজিছলেটিভ কাউন্সিল, ভাৰতৰ কেইখন ৰাজ্যত বিধান পৰিষদ আছে? আপোনালোকে আনচাৰটো কমেণ্ট ছেকশ্যনত জনাব। নেক্সট আহিছে অল লোকেল অথৰিটিজ উইদিন দ্য টেৰিটৰী অফ ইণ্ডিয়া, মানে ভাৰতৰ সীমা ভিতৰত থকা সকলো স্থানীয় কৰ্তৃপক্ষ যেনে মিউনিচিপালিটি, পঞ্চায়ত, ডিষ্ট্ৰিক্ট ব'ৰ্ড, ইম্প্ৰুভমেণ্ট ট্ৰাষ্ট, এই সকলো ষ্টেট টাৰ্মটোত আহে। আৰু তাৰপিছত ষ্টেটুটৰী এণ্ড নন ষ্টেটুটৰী অথৰিটিজ, মানে যি ভাৰত চৰকাৰৰ আণ্ডাৰত থকা বিধিবদ্ধ বা অবিধিবদ্ধ কৰ্তৃপক্ষ, এই সকলো ষ্টেটৰ ডেফিনেশ্যনটো ভিতৰত সোমাই পৰে। এতিয়া ইয়াত যি মেনশ্যন আছে অল লোকেল অথৰিটিজ অৰ আদাৰ অথৰিটিজ, ইয়াত অলপ এই লোকেল অথৰিটিজ এণ্ড আদাৰ অথৰিটিজ আৰু ষ্টেটুটৰী এণ্ড নন ষ্টেটুটৰী অথৰিটিজ এই দুটা পাৰ্টত অলপমান এম্বিগুইটি আহে, মানে অলপমান অস্পষ্ট, আৰু তাৰ লগতে জড়িত হৈ কিছু সুপ্ৰিম কোৰ্টৰ জাজমেণ্টছ আছে য'ত এই আদাৰ অথৰিটিজ মানে অন্যান্য কৰ্তৃপক্ষৰ ভিতৰত কি সোমাই পৰিব সেইটো বিষয়ে উল্লেখ আছে। আমি ব্ৰিফলি সেই ইম্পৰ্টেণ্ট সুপ্ৰিম কোৰ্ট জাজমেণ্টছকেইটা চাই লওঁ চ' ডেট আমি বুজি পাওঁ যে ষ্টেটৰ টাৰ্মটোৰ ভিতৰত এই আদাৰ অথৰিটিজ বুলি ক'লে কি আহিব পাৰে। সুপ্ৰিম কোৰ্টে আৰ্টিকল 12ৰ লগত ৰিলেটেড ফাৰ্ষ্ট জাজমেণ্টটো দিছিলে ইন ইউনিভাৰ্চিটি অফ মাদ্ৰাছ ভাৰ্চেছ চান্দাবাই কেছটোত। ইয়াত কি হৈছিলে, এই যে যোনটো টাৰ্ম আদাৰ অথৰিটি, সুপ্ৰিম কোৰ্টে কৈছিলে যে দ্য টাৰ্ম আদাৰ অথৰিটি শুড বি এডজাষ্ট জেনেৰেছ। এডজাষ্ট জেনেৰেছ মানে হৈছে অফ দ্য ছেইম কাইণ্ড, মানে একেধৰণৰ। এতিয়া একদম চিম্পল লেংগুৱেজত যদি মই কওঁ, ছাপ'জ এক্সামত যদি এটা কুৱেশ্যন আহে যে ফিল ইন দ্য ব্লেংকছ, আৰু তাত দিয়া আছে মেংগ', অৰেঞ্জ, ডেছ, আমি কি লিখিম তাত? মেংগ' অৰেঞ্জ মানে মেংগ' অৰেঞ্জ হৈছে ফ্ৰুট, তো নেক্সট আমি লিখিম বানানা বা এপল বা যি ফ্ৰুট থাকিব আমি সেইটো লিখিম। তো এই যোনটো প্ৰচেছ এইটোকে কয় এডজাষ্ট জেনেৰেছ, মানে
এতিয়া সুপ্ৰিম কোৰ্টে এইটো ক'লে যে আৰ্টিকল 12ত যি প্ৰথমত যি মেনশ্যন আছে যে ফাৰ্ষ্ট পইণ্টত মেনশ্যন আছে যে এক্সিকিউটিভ এণ্ড লেজিছলেটিভ অৰ্গেনছ অফ দ্য ইউনিয়ন আৰু ছেকেণ্ডত আছে এক্সিকিউটিভ এণ্ড লেজিছলেটিভ অৰ্গেনছ অফ দ্য ষ্টেট ভাৰত চৰকাৰ ৰাজ্য চৰকাৰ তেনেধৰণৰে যদি অথৰিটি হয় তেতিয়া ষ্টেট টাৰ্মটো আণ্ডাৰত আহিব মানে এই ইউনিভাৰ্চিটি অফ মাদ্ৰাছ কেছটোত কৈছিলে যে ইউনিভাৰ্চিটি অফ মাদ্ৰাছখন আদাৰ অথৰিটিৰ ভিতৰত সোমাব নে নোসোমায় মানে এই ইউনিভাৰ্চিটি অফ মাদ্ৰাছ অন্যান্য কৰ্তৃপক্ষৰ যি টাৰ্মটো সেইটোৰ ভিতৰত আহিব নে নাহে তেতিয়া সুপ্ৰিম কোৰ্টে এইটো জাজমেণ্ট দিলে যে ইউনিভাৰ্চিটি অফ মাদ্ৰাছখন এই যি আমাৰ ভাৰত চৰকাৰ বা ৰাজ্য চৰকাৰৰ নিচিনা যদি একেই ধৰণৰ হয় তেতিয়াহে আহিব আৰু তেতিয়া এইটো কৈছিলে যে আদাৰ অথৰিটি টাৰ্মটোত সোমাব হ'লে যিকোনো এটা বডিৰ যিকোনো এখন ইনষ্টিটিউশ্যন বা যিকোনো এটা অথৰিটি কেনেকুৱা ধৰণৰ হ'ব লাগিব গভৰ্ণমেণ্টেল এণ্ড ছভাৰেইন ইন নেচাৰ হ'ব লাগিব মানে চৰকাৰী হ'ব লাগিব আৰু ছভাৰেইন মানে সি কাৰো তলত থাকিব নালাগিব সি নিজৰ এটা স্বাধীনতা নিজে স্বাধীন ৰূপত সি চলিত হ'ব লাগিব তেতিয়া এইটো ডিচিশ্যন দিলে যে ইউনিভাৰ্চিটি অফ মাদ্ৰাছখন যিহেতু স্বাধীন ৰূপত চলা বডি নহয় সেইবাবে এইটো কোৰ্টত এইটো ডিচিশ্যন ল'লে যে ইউনিভাৰ্চিটি অফ মাদ্ৰাছ আদাৰ অথৰিটিৰ ভিতৰত নোসোমায় ঠিক আছে এইটো হৈছে ফাৰ্ষ্ট কেছ তাৰপিছত কি হ'ল নেক্সট যোনটো সুপ্ৰিম কোৰ্ট জাজমেণ্ট আহিলে সেইটো আহিলে উজ্জম্বাই ভাৰ্চেছ ষ্টেট অফ উত্তৰ প্ৰদেশ আৰু এই উজ্জম্বাই ভাৰ্চেছ ষ্টেট অফ উত্তৰ প্ৰদেশৰ সুপ্ৰিম কোৰ্টে নিজৰ আগৰ যি ডিচিশ্যন সেইটো ক'লে যে এই যি কনচেপ্ট এডজাষ্টেণ্ট জেনেৰেছৰ সেই কনচেপ্টটো বহুত ৰেষ্ট্ৰিক্টেড হয় আৰু এইটো লিমিটেড তো এই যে কনচেপ্টটো কৈছিলে যে গভৰ্ণমেণ্টেল এণ্ড ছভাৰেইন হ'ব লাগিব যিকোনো এটা বডি মানে চৰকাৰী নেচাৰ চৰকাৰী হ'ব লাগিব বা ইণ্ডিপেণ্ডেণ্ট নেচাৰ হ'ব লাগিব সেই টাৰ্মটো স্কুৱেছ কৰি দিলে নেক্সট আহিলে ৰাজস্থান ইলেক্ট্ৰিচিটি বোৰ্ড ভাৰ্চেছ মোহনলাল কেছ তাত এইটো ক'লে যে যদি যিকোনো এটা বডি যিকোনো আইনৰ ভিতৰত বনোৱা হৈছে বা সংবিধানত উল্লেখ আছে মানে এনি বডি ক্ৰিয়েটেড বাই এনি ল অৰিজিনেটেড ইন দ্য কনষ্টিটিউশ্যন দেন এইটো নেচেচাৰী হয় যে সেইটো তেনেধৰণৰ এটা অথৰিটি বা তেনেধৰণৰ যিকোনো বডি এটাত এনাফ পাৱাৰ থাকিব আমাৰ যি ফাণ্ডামেণ্টেল ৰাইটছ তাক এফেক্ট কৰাকৈ আৰু সেইবাবে যিকোনো আইনৰ ভিতৰত বনোৱা যিকোনো এটা বডি বা সংবিধানত উল্লেখ থকা যিকোনো এটা বডি আদাৰ অথৰিটি টাৰ্মটোত সোমাব বুলি কোৱা হ'ল আৰু এইটো ক'লে যে গভৰ্ণমেণ্টেল এণ্ড ছভাৰেইন নেচাৰটো নেচেচাৰী নহয় আৰু ইয়াৰ পৰা এইটো জনা যায় যে আগৰ কেছত য'ত ইউনিভাৰ্চিটি অফ মাদ্ৰাছ আদাৰ অথৰিটিৰ ভিতৰত নাহে বুলি কৈছিলে কিন্তু যিহেতু এতিয়া ইউনিভাৰ্চিটি অফ মাদ্ৰাছ যিকোনো আইনৰ ভিতৰত বনোৱা হৈছিল সেইবাবে ইউনিভাৰ্চিটি অফ মাদ্ৰাছো ষ্টেট হয় তাৰপিছত আহিলে সুখদেৱ সিং ভাৰ্চেছ ভগত ৰাম য'ত এইটো প্ৰশ্ন কৰা হ'ল যে ইফ এ বডি ইজ ক্ৰিয়েটেড আণ্ডাৰ এনি ষ্টেটিউট বাট ফৰ কমাৰ্চিয়েল পাৰ্পজ দেন উইল ইট কোৱালিফাই এজ ষ্টেট অৰ উইল ইট কাম আণ্ডাৰ দ্য টাৰ্ম দি আদাৰ অথৰিটি মানে যদি যিকোনো এটা বডি আইনৰ অধীনত সৃষ্টি কৰা হৈছে কিন্তু বাণিজ্যিক উদ্দেশ্য লৈ পেলাই তেনেহ'লে সেইটো আদাৰ অথৰিটি টাৰ্মটোত আহিব নে নাহে নেক্সট আহিলে আৰ ডি শেট্টি ভাৰ্চেছ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটি এইটো কেছত কি হৈছিলে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটিয়ে টেণ্ডাৰ পেলাইছিলে বহুত আৰু আৰ ডি শেট্টি নামৰ মানুহজনে তেওঁ নিজৰ টেণ্ডাৰ দিছিলে বাট কিছু কাৰণত তেওঁ আৰ ডি শেট্টিৰ টেণ্ডাৰ ৰিজেক্ট কৰা হ'ল আৰু সেইবাবে আৰ ডি শেট্টিয়ে সুপ্ৰিম কোৰ্টত ফাণ্ডামেণ্টেল ৰাইটছ ইনফ্ৰিজমেণ্টৰ কাৰণে কেছ কৰিলে এগেইনষ্ট ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটি আৰু তেতিয়া সুপ্ৰিম কোৰ্টে এইটো জাজমেণ্ট দিলে যে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটিটো এয়াৰপৰ্ট অথৰিটি এক্ট 1971ৰ আণ্ডাৰত বনোৱা হৈছে মানে এইটো এটা পাৰ্লিমেণ্টাৰী এক্ট লগতে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বহু কিছু পাৱাৰ আছে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটিৰ ওপৰত যেনে যি ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটি তাৰে চেয়াৰমেন
বা আদাৰ মেম্বাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে এপইণ্ট কৰে লগতে তাৰে যোনটো কেপিটেল এমাউণ্ট সেই অথৰিটিটোৰ কেপিটেল এমাউণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইনভেষ্ট কৰিছিলে আৰু যিহেতু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ইমান বেছি পাৱাৰ আছে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটিৰ ওপৰত চ' সুপ্ৰিম কোৰ্টে এইটো জাজমেণ্ট দিলে যে যদি চৰকাৰৰ কিছু সংখ্যক কণ্ট্ৰল থাকে ইফ গভৰ্ণমেণ্ট হেজ এ ডিগ্ৰী অফ কণ্ট্ৰল বা গভৰ্ণমেণ্টে যদি এক্সট্ৰা অৰ্ডিনেৰী ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়ে যিকোনো এটা বডি বা অথৰিটিক তেন্তে সেই বডিটো বা সেই অথৰিটি বা সেই ইনষ্টিটিউশ্যনটো আদাৰ অথৰিটিৰ ভিতৰত আহিব দেন সোম প্ৰকাশ ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া কেছত সুপ্ৰিম কোৰ্টে 5টা ক্ৰাইটেৰিয়া দিলে যি মেনশ্যন আছে ফাইনেন্সিয়েল ৰিচোৰ্চ functional character, planetary control in government, prior history of the same activity, element of authority or command. এই 5টা ক্ৰাইটেৰিয়া যদি ফুলফিল কৰে তেন্তে সেই বডি বা ইনষ্টিটিউশ্যন বা অথৰিটিটোক আদাৰ অথৰিটি টাৰ্মটোৰ ভিতৰত আহিব দেন অজয় হাছিয়া ভাৰ্চেছ খালিদ মুজিব কেছত সুপ্ৰিম কোৰ্টে 6টা ক্ৰাইটেৰিয়া দিলে যেনে গভৰ্ণমেণ্টৰ ফাইনেন্সিয়েল এছিষ্টেঞ্চ থাকিব লাগিব যিকোনো এটা গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্ট সেই কৰ্পৰেশ্যনটোত যদি ট্ৰান্সফাৰ কৰি দিয়ে এটচেট্ৰা আৰু এই 6টা মেইন ক্ৰাইটেৰিয়া যিকোনো এটা বডি বা ইনষ্টিটিউশ্যন বা অথৰিটি আদাৰ অথৰিটিৰ টাৰ্মটোত আহিবৰ বাবে যাৰ প্ৰয়োজনীয় নেক্সট উই হেভ আৰ্টিকল 13 laws inconsistent with or in derogation of the fundamental rights. The state shall not make any law which takes away or abridges the rights conferred by this part, and any law made in contravention of this clause shall be void. মানে ৰাজ্যই এনে কোনো আইন প্ৰস্তুত কৰিব নোৱাৰিব যিয়ে এই যি পাৰ্ট 3 মানে ফাণ্ডামেণ্টেল ৰাইটছ য'ত মেনশ্যন আছে তাৰ অধিকাৰবোৰ কাঢ়ি লৈ যায় আৰু যদি ৰাজ্যই এই নিয়ম উল্লংঘন কৰি এই ধাৰা উল্লংঘন কৰি যদি যিকোনো আইন আনে তেনেহ'লে সেই আইন বাতিল কৰা হ'ব এইটো ক্লজ 2 হয় আৰু ক্লজ 1টো মই মেনশ্যন কৰা নাই ক্লজ 1ত প্ৰি কনষ্টিটিউশ্যনেল লজ মেনশ্যন আছে মানে আমাৰ সংবিধান লাগু হোৱাৰ আগৰ যিবোৰ আইন সেই আইনবোৰ কেনেকৈ মানিব লাগিব বা নালাগিব মানে এতিয়া যদি আমাৰ কিছু আইন চলি আছে যোনবোৰ আইন সংবিধান লাগু হোৱাৰ আগৰ পৰা আছে আৰু সেই আইনৰ মতে যদি আমাৰ যি মৌলিক অধিকাৰ তাত যদি কিবা এফেক্ট কৰে মানে ফাণ্ডামেণ্টেল ৰাইটছত যদি কিবা নিগেটিভ ইম্পেক্ট পেলায় তেনেহ'লে সেই আইনবোৰ একচেপ্টেবল নহ'ব সেইটো কথা ক্লজ 1ত আছে নেক্সট দ্য টাৰ্ম ল ইনক্লুডছ any ordinance, order, bylaw, rule, regulation, notification, custom or uses having in the territory of India the force of law. So, law term to কি আহে অধ্যাদেশ আদেশ উপ-আইন নিয়ম অধিসূচনা ইত্যাদি এই সকলো যি ল টাৰ্মটো মেনশ্যন আছে তাৰ ভিতৰত সোমাই পৰে নেক্সট উই হেভ আৰ্টিকল 13 and amendability of fundamental rights judicial review It is a very important term. The power of the courts to review the action of the executive and legislature while performing their functions if they are unconstitutional. কাৰ্যবাহী আৰু আইন সভাৰ কাৰ্যকলাপত যদি তেওঁলোকৰ দ্বাৰা কিবা অসাংবিধানিক কাৰ্যকৰী হয় তেনেহ'লে আদালতৰ যি ক্ষমতা সেইটো ৰিভিউ কৰাৰ বাবে সেই ক্ষমতাকে ন্যায়িক পৰ্যালোচনা বা আমি জুডিচিয়েল ৰিভিউ বুলি কোৱা হয় এতিয়া এই যোনটো টাৰ্ম জুডিচিয়েল ৰিভিউ এই টাৰ্মটো আমাৰ সংবিধানত মেনশ্যন নাই কিন্তু আমি এই টাৰ্মটো কেনেকৈ পাওঁ বিকজ উই লিভ ইন এ ডেমক্ৰেচি এণ্ড হেভ ছেপাৰেশ্যন অফ পাৱাৰ্ছ ইন দ্য গভৰ্ণমেণ্ট আমি গণতন্ত্ৰত বাস কৰোঁ আৰু ছেপাৰেশ্যন অফ পাৱাৰ কাৰ্যবাহী আছে আইন সভা ন্যায়পালিকা যি আমি এক্সিকিউটিভ লেজিসলেচাৰ আৰু জুডিচিয়াৰী বুলি কওঁ চ' ছেপাৰেশ্যন অফ পাৱাৰ্ছ আৰু ডেমক্ৰেচিৰ পৰাই আমি জুডিচিয়েল ৰিভিউ ডিৰাইভ কৰোঁ The judiciary will have the power to strike down any law that is unconstitutional. এতিয়া জুডিচিয়াৰীয়ে যিকোনো আইন যোনখন অসাংবিধানিক হয় সেইখন আঁতৰাই দিব পৰা
অধিকাৰ আছে এক্সাম্পল 99th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট আৰু সেইটোত থ্ৰুৱেদি নেশ্যনেল জুডিচিয়েল কমিশ্যন এক্ট এনজেক ফৰ্ম কৰিছিলে বাট পাছত সুপ্ৰিম কোৰ্টে আনকনষ্টিটিউচনেল এনজেকখন আনকনষ্টিটিউচনেল বুলি এই যি 99th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট তাক ষ্ট্ৰাক ডাউন কৰি দিলে বাট Article 13 explicitly deals with the powers of the judiciary to strike down the laws violative of the fundamental rights, that is part 3. Okay, এতিয়া Article 13 যোনটো judicial review term এতিয়া ডিসকাস কৰিলো সেই টাৰ্মটোৱে কিন্তু আমাৰ যি কনষ্টিটিউচনৰ যি part 3 fundamental rights তাৰ লগত ৰিলেটেড মানে এনেকুৱা যদি কিবা আইন অনা হয় যিয়ে মৌলিক অধিকাৰ উল্লংঘন কৰে তাৰ লগত জড়িত ন্যায়পালিকাৰ যি ক্ষমতা এই জুডিচিয়েল ৰিভিউ টাৰ্মটো ইয়াৰ লগত ৰিলেটেড মানে জুডিচিয়েল ৰিভিউ যি টাৰ্ম আৰ্টিকল 13ত মেনশ্যন আছে হেতু স্পষ্টভাৱে মৌলিক অধিকাৰৰ উল্লংঘন কৰা আইনৰ লগত জড়িত নেক্সট we have The government usually does not take away or abridges a right, but reduces the availability of the right by amending the right itself in the Constitution. এইটো এটা মন কৰিবলগীয়া কথা সাধাৰণতে কি হয় চৰকাৰে অধিকাৰ কাঢ়ি নলয় কেতিয়াও কিন্তু কেতিয়াবা এনেকুৱা পৰিস্থিতি হয় যে চৰকাৰে কি কৰে সংবিধানৰ সংশোধন কৰি অধিকাৰসমূহৰ যি উপলব্ধতা তাক হ্ৰাস কৰে হেবাবে ইয়াত কোৱা হৈছে যে government does not take away rights but reduces the availability of the right by amending the right itself আৰু ইয়াত এটা important question arise হয় যে can the constitutional amendment laws passed by the legislature to be considered as law mentioned in Article 13 Clause 2 মানে যি আইনসভাৰ দ্বাৰা গৃহীত সংশোধনী আইনকো আমি আৰ্টিকল 13ত উল্লেখ কৰা আইন হিচাপে গণ্য কৰিব পাৰোঁনে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সুপ্ৰিম কোৰ্টে বিভিন্ন জাজমেণ্টত ইয়াৰ উল্লেখ কৰিছে শংকৰী প্ৰসাদ কেছ 1951 পৰা সজ্জন্তি সিং কেছ 1965 লৈকে সুপ্ৰিম কোৰ্টৰ এইটো জাজমেণ্ট হয় যে constitutional amendment laws out of the scope of its definition মানে যি সংবিধান সংশোধনী আইন সেই আইনসমূহ যি আৰ্টিকল 13ৰ অধীনত থকা সংজ্ঞাৰ বাহিৰত বুলি সুপ্ৰিম কোৰ্টে তাক জাজমেণ্ট দিছে কিন্তু গোলকনাথ কেছ 1967ত 11 judge bench by a majority of 6:5 held that even the constitutional amendment laws are under the purview of judicial review মানে যে যি আগৰ ডিসিশনত কৈছিলে যে সংবিধানৰ সংশোধনী আইন আৰ্টিকল 13ৰ অধীনৰ যি সংজ্ঞা তাৰ বাহিৰত কিন্তু গোলকনাথ কেছত তাক ৰিভাৰ্স কৰি এটো ক'লে যে সংবিধান সংশোধনী আইনসমূহ জুডিচিয়েল ৰিভিউৰ ভিতৰতে পৰে So, how do we define law under Article 13? Yare দুটা interpretation আছে এটা narrow আৰু এটা wide. So, narrow interpretation সংকীৰ্ণ ব্যাখ্যা মতে Article 13ত under অকল যি law mention আছে হেয়াই আহিব constitutional amendment not as law under Article 13 মানে Article 13ৰ অধীনৰ আইনৰ হিচাপত সাংবিধানিক সংশোধন নহয় নাহে সাংবিধানিক সংশোধন তাৰ পিছত মৌলিক অধিকাৰসমূহ সংশোধনযোগ্য হেতু হৈছে narrow interpretation next wider interpretation মানে বহল ব্যাখ্যাৰ মতে constitutional amendment laws is under Article 13 so it is subject to judicial review and fundamental rights unamendable Let's move on to the next article, Article 14. Equality before law. The state shall not deny to any person equality before the law or the equal protection of the laws within the territory of India. Ami equality before law or equal protection of laws duita
কি হয় হেতু চাই লওঁ সো ইকুৱেলিটি বিফৰ ল theorized by Dicey A.V. Dicey নিজৰ বুক দ্য কনষ্টিটিউশ্যন অফ ইংলেণ্ড তাত এইখিনি কথা মেনশ্যন কৰিছিলে যে all people to be subject to equal application of the law of the land and hence formally equal all are treated equal and they are equal in nature so আইনৰ আগত সকলো সমান কোনো ডাঙৰ বা কোনো সৰু নহয় যিমান মানুহ আছে সকলোৱে আইনৰ আগত সমান লাগিলে প্ৰাইম মিনিষ্টাৰে হওক এজন বিউৰোক্ৰেট হওক এজন কনষ্টেবল হওক এজন ক্লাৰ্ক মই বা আপুনি আপোনালোক সকলো আইনৰ আগত সমান আৰু ইকুৱেলিটি বিফৰ ল কনচেপ্টৰ মতে ল ইজ সুপ্ৰিম মানে আইন সৰ্বোচ্চ ধনী দুখীয়া ডাঙৰ সৰু কোনো নাই আইনৰ আগত সকলো সমান আৰু এই যে ইকুৱেলিটি বিফৰ ল সেইটো এটা জেনেৰিক টাৰ্ম আৰু এইটো ইংলিছ কনচেপ্ট মানে ব্ৰিটিছৰটো কনচেপ্ট আৰু ইয়াৰ পাৰফেক্ট এক্সাম্পল হৈছে লেডি জাষ্টিছ এই যি ইয়াত পিকচাৰ দিয়া হৈছে স্লাইডত লেডি জাষ্টিছৰ চকুত যি কলা কাপোৰ লগাই থোৱা থাকে মানে উইদাউট এনি ডিছক্ৰিমিনেশ্যন জাষ্টিছ উইল বি গিভেন এণ্ড নেক্সট ইট ইজ নিগেটিভ ইন নেচাৰ আৰু সেইটো বাবে ইয়াক যিহেতু কাকো একো স্পেচিয়েল প্ৰিফাৰেঞ্চ দিয়া নাযায় সকলোকে সমান হিচাপে ট্ৰিট কৰে সেইবাবে এইটো এটা নিগেটিভ কনচেপ্ট বুলি কোৱা হয় নেক্সট উই হেভ দি ইকুৱেল প্ৰটেকশ্যন অফ লজ ইট ইজ এ পজিটিভ কনচেপ্ট like should be treated alike differential treatment justified additional benefits to the underprivileged so etu ji equal protection of laws etu ta american concept hoy yate kono universal application nai for example ekdom eta simple example loisu suppose ekhon ghorot eta horu child ase lora ba swali suppose let's say 5 বছৰীয়া এটা সৰু ল'ৰা আছে আৰু এগৰাকী সিনিয়ৰ সিটিজেন লেটস সে above 70 years 70 এজৰ ওপৰৰ এগৰাকী সিনিয়ৰ সিটিজেন আছে এতিয়া কি হয় সেই ঘৰখনত এটোটো কেতিয়াও হ'ব নোৱাৰে যে সৰু 5 বছৰীয়া ল'ৰাটোক যি খাব দিব বা 5 বছৰীয়া ল'ৰাটোৰ বাবে যি নিয়ম থাকিব সেইখিনিটো ডাঙৰ মানুহগৰাকীৰ বাবে এপ্লিকেবল নহ'ব obviously সৰু ল'ৰাটো নিজৰ এজৰ হিচাপত বা নিজৰ ইন্টেলিজেন্সৰ হিচাপত তাৰ খোৱা বোৱাৰ পৰা আদি কৰি তাৰ যি ডেইলি এক্টিভিটিজ একৰ্ডিংলি কৰা হ'ব আৰু ইন দ্য সেম ৱে যি সিনিয়ৰ সিটিজেন গৰাকীৰ বাবে বুঢ়ী মানুহগৰাকীৰ বাবে তেওঁ খোৱা বোৱা তেওঁৰ মেডিকেশ্যন বেলেগ থাকিব এই সকলো বেলেগ হ'ব সেইদৰে আইনৰ আগত different sections of people of differently treat কৰা হয় for example যি চৰকাৰে কিছু পিছপৰা শ্ৰেণীৰ বাবে womenৰ কাৰণে childrenৰ বাবে বিভিন্ন ধৰণৰ স্কিমছ আনে বা বিভিন্ন ধৰণৰ rules and regulations আনে তো তাত সেই যি different section backward classes হওক women হওক children হওক হেতক এটা privilege দিয়া যায় আৰু একৰ্ডিংলি তেওঁলোকক ট্ৰিট কৰা যায় এটা এডিশনাল প্ৰিভিলেজ যেনেকৈ ফৰ এক্সাম্পল আমাৰ অসম চৰকাৰে যি অৰুণোদয় আঁচনি সেইটো আমি এটা এডিশনাল প্ৰিভিলেজ বুলি ক'ব পাৰোঁ চ' এতিয়া ইকুৱেলিটি বিফৰ ল ইট প্ৰহিবিটছ unequal treatment and equal protection of laws it demands equal treatment next we have article 15 prohibition of discrimination on grounds of religion, race, caste, sex or place of birth. Clause 1. The state shall not discriminate against any citizen on grounds only of religion, race, caste, sex, place of birth or any of them. মানে ৰাজ্যই কোনো নাগৰিকক অকল ধৰ্ম, জাতি, লিংগ, জন্মস্থানৰ ভিত্তিত কাকো ডিস্ক্ৰিমিনেট কৰিব নোৱাৰিব আৰু Similarly, clause 2, no citizens shall, on grounds only of religion, race, etc., be subject to any disability, liability, restriction or condition with regard to access to shops, public restaurants, hotels, and places of public entertainment. So,
ফাৰ্ষ্ট ক্লজৰ মতে ৰাজ্যই কোনো নাগৰিকক ডিছক্ৰিমিনেট কৰিব নোৱাৰিব আৰু ছেকেণ্ড ক্লজৰ মতে ৰাজ্যইতো নাগৰিকক ডিছক্ৰিমিনেট কৰিব নোৱাৰিব লগতে কোনো নাগৰিকেও আন এজন নাগৰিকক ডিছক্ৰিমিনেট কৰিব নোৱাৰিব এই যি ধৰ্ম লিংগ জাতি জন্মস্থানৰ ভিত্তিত কোনো কাকো ডিছক্ৰিমিনেট কৰিব নোৱাৰিব ফৰ এক্সাম্পল ছাপ'জ মই এখন হোটেলত গৈছোঁ আৰু তাৰ হোটেলৰ অথৰিটিয়ে যদি মোক কয় যে আপুনি ইয়াত আহিব নোৱাৰিব কাৰণ আপুনি অমুক জাতিৰ বা আপুনি ইয়াত আহিব নোৱাৰে কাৰণ আপুনি অমুক ধৰ্মৰ তেনেকৈ যদি কোনোবাই কয় দেন ইটছ ৰং মোক কোনো তেনেকৈ ডিছক্ৰিমিনেট কৰিব নোৱাৰে আৰু যদি কৰে দেন যোন ভুক্তভোগী তেওঁ সেই অথৰিটিৰ ওপৰত লিগেল একশ্যন ল'ব পাৰে ইফ ছামৱান ইজ ডিছক্ৰিমিনেটিং মি অন গ্ৰাউণ্ডছ অফ this religion, race, etc., then I have the power to take legal action against them. Next, we have the use of wells, tanks, roads and places, etc., maintained whole or partly out of state funds or dedicated to the use of general public. Publicor general user babe ji mentioned roads and places hawk, tanks, wells, etc., jodi চৰকাৰে তেনেকুৱা জেগা ফাণ্ড কৰিছে বা তেনেকুৱা জেগাত যদি চৰকাৰৰ ফাণ্ডিঙৰ কিবা শ্বেয়াৰ আছে তেনেহ'লে তেনেকুৱা পাব্লিক প্লেচতো কোনো নাগৰিকে আন এজন নাগৰিকক এই ধৰ্ম জাতি লিংগ ভিত্তিত ডিছক্ৰিমিনেট কৰিব নোৱাৰিব নেক্সট ক্লজ হৈছে নাথিং ইন দিছ আৰ্টিকল শ্বেল প্ৰিভেণ্ট দ্য ষ্টেট ফ্ৰম মেকিং এনি স্পেচিয়েল প্ৰভিজন ফৰ উইমেন এণ্ড চিলড্ৰেন মানে ৰাজ্যই মহিলাসকল বা শিশুসকলৰ বাবে কিছু স্পেচিয়েল প্ৰভিজন আনিব পাৰে আৰু সেইটো ফাণ্ডামেণ্টেল ৰাইটছৰ এগেইনষ্টত নহয় যেনে এক্সাম্পল মেটাৰ্নিটি বেনিফিট এমেণ্ডমেণ্ট এক্ট 2017 চাইল্ড লেবাৰ প্ৰহিবিশ্যন এণ্ড ৰেগুলেশ্যন এক্ট 2016 এনেধৰণৰ কিছু স্পেচিয়েল প্ৰভিজনছ ৰাজ্যই চৰকাৰে বিচাৰিলে আনিব পাৰে আৰু সেইটো applicable hoy next nothing in this article or in clause 2 or article 29 to ami pisot pohim shall prevent the state from making any special provision for the advancement of any socially and educationally backward classes of citizens or for the scheduled caste and scheduled tribes মহিলা আৰু শিশুসকলৰ লগতে ৰাজ্যই যদি বিচাৰে যি সামাজিক আৰু শৈক্ষিকভাৱে পিছপৰা শ্ৰেণীৰ লোকসকল বা অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ সকলৰ বাবেও কিছু স্পেচিয়েল প্ৰভিজনছ আনিব পাৰে আৰু এই প্ৰভিজনটো কিয় আনিছিল একচুৱেলি যেতিয়া আমাৰ সংবিধান লাগু হৈছিল যেতিয়া আমাৰ সংবিধান লাগু হৈছিল আৰু সংবিধানখন প্ৰস্তুত কৰা হৈছিল সেইটো সময়ত আমাৰ যি ইণ্ডিয়াৰ যি চিনেৰিঅ' সেইটো বহুত বেলেগ আছিলে মানে কিছু শ্ৰেণীৰ লোকসকল বহুত পিছপৰা আছিলে যেনে মহিলাসকল হওক শিশুসকল হওক বা ছ'চিয়েলি এণ্ড এডুকেশ্যনেলি বেকৱাৰ্ড হ'লেও লগতে শিডিউল কাষ্ট শিডিউল ট্ৰাইব এই বহুতখিনি শ্ৰেণীৰ লোক পিছপৰা আছিলে আৰু বহুত ডিফাৰেঞ্চেছ আছিলে মানে দেৰ ৱাজ ভাষ্ট ডিফাৰেঞ্চ এমং ভেৰিয়াছ ছেকশ্যনছ অফ দ্য ছ'চাইটি আৰু তাকে চাই আমাৰ যি কনষ্টিটিউশ্যনছ মেকাৰ্ছ তেওঁলোকে ইন দ্য লং ৰান যাতে ভৱিষ্যতে ভাৰতবৰ্ষত সকলো ছেকশ্যন ইকুৱেলি ডেভেলপ হয় এই বিভিন্ন জাতি জনগোষ্ঠী শ্ৰেণী সকলোৰে মাজত থকা যি অন্তৰাল সেই অন্তৰালসমূহ যাতে ভৱিষ্যতে দূৰ হয় তাকে লক্ষ্য কৰি আমাৰ কনষ্টিটিউশ্যন মেকাৰ্ছে এইটো প্ৰভিজন ৰাখিছিলে য'ত ৰাজ্যই বিভিন্ন ধৰণৰ ছ'চিয়েলি এণ্ড এডুকেশ্যনেলি বেকৱাৰ্ড ক্লাছ হওক বা শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইবছ হওক তেওঁলোকৰ কাৰণে তেওঁলোকৰ এডভান্সমেণ্টৰ কাৰণে কিছু প্ৰভিজন আনিব পাৰে যাৰ ফলত এখন সুস্থ সবল আৰু বিকশিত ভাৰত নিৰ্মাণ হয় আৰু ইয়াৰ লগত ৰিলেটেড কিছু ইম্পৰ্টেণ্ট জাজমেণ্টছ বা এমেণ্ডমেণ্টছ ফাৰ্ষ্ট কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট যি প্ৰথম সংবিধান সংশোধনী আইন তাৰ পৰা ৰাজ্যক সামাজিক আৰু অৰ্থনৈতিকভাৱে পিছপৰা শ্ৰেণীৰ উন্নতিৰ বাবে বিশেষ ব্যৱস্থা কৰিবলৈ ক্ষমতা প্ৰদান কৰিছিল
দেন MR Balaji versus State of Mysore তাত কোৱা হ'ল যে যি ৰিজাৰ্ভেশ্যন হেতু 50% তকৈ বেছি হ'ব নোৱাৰিব তাৰ আৰু যি পিছপৰা আৰু অধিক পিছপৰা শ্ৰেণীৰ বিভাজন সেই যোনটো ক্লাছিফিকেশ্যন হেতু ভ্যালিড নহয় বুলি ক'লে আৰু লগতে এটোও ক'লে যে কাষ্ট cannot be the only criteria মানে জাতিটোৱে একমাত্ৰ কাৰক হ'ব নোৱাৰিব কাৰণ তাত কাষ্ট আৰু ক্লাছ হেতু different term বুলি Supreme Court judgment dile and said that factors such as poverty should be considered মানে দৰিদ্ৰতা দৰে কিছু কাৰক বিবেচনা কৰাটো উচিত তাৰ পিছত আহিলে ইন্দিৰা সাহানি versus Union of India তাত Supreme Court judgment dile যে caste can be the sole determinant in judging backwardness মানে পিছপৰাৰ বিচাৰ কৰাত জাতি একমাত্ৰ নিৰ্ধাৰক হ'ব পাৰে যোনটো আগৰ কেছটোত opposite asile then validated further classification of backward classes into backward and more backward classes মানে পিছপৰা শ্ৰেণীবিলাকক পিছপৰা আৰু অধিক পিছপৰা শ্ৰেণীলৈ further classify কৰিব পাৰে বুলি Supreme Court judgment dile then 93rd Amendment Act inserted Article 15 Clause 5 The state can make special provisions relating to the admission of socially and educationally backward classes to educational institution including private educational institution whether aided or unaided মানে ৰাজ্যই সকলো শিক্ষানুষ্ঠানসমূহ ব্যক্তিগত শিক্ষানুষ্ঠানকে ধৰি সামাজিক আৰু শৈক্ষিকভাৱে পিছপৰা শ্ৰেণীৰ নামভৰ্তিৰ সম্পৰ্কীয় বিশেষ ব্যৱস্থা কৰিব পাৰে আৰু হেয়া সাহায্যপ্ৰাপ্ত হওক বা নহওক সকলো অনুষ্ঠানতে ৰাজ্যই এই স্পেশাল প্ৰভিজন আনিব পাৰে then we have Constitution 103rd Amendment Act 2019 it inserted Article 15 Clause 6 in the Constitution আৰু তাৰ থ্ৰেডি যি unreserved category তাত অৰ্থনৈতিকভাৱে পিছপৰা লোকসকলৰ বাবে সংৰক্ষণৰ অনুমতি দিয়া হ'ল আৰু 10% reservation in government job and admission to educational institution economically weaker sectionৰ বাবে 10% reservation চৰকাৰী চাকৰিত আৰু শিক্ষানুষ্ঠানৰ নামভৰ্তিত এইটো provision 103rd Amendment Actৰ পৰা দিয়া হ'ল আৰু Article 15ত যি Clause 6 তাক ইনসাৰ্ট কৰিলে আজিৰ ভিডিওটো ইয়াতে সমাপ্ত কৰিছো ইয়াৰ যি নেক্সট ফান্ডামেন্টাল ৰাইটছৰ যি নেক্সট আৰ্টিকল সমূহ এটো আমি নেক্সট যি সাবসিকুৱেন্ট ভিডিও তাত ডিসকাস কৰিম আপোনালোকৰ যদি কিবা ডাউট আছে ৰিগাৰ্ডিং দিস লেকচাৰ আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰিব পাৰিব বা আমাৰ যি অফিচিয়েল মেইল তাত মেইলও কৰিব পাৰিব ইয়াতে শেষ কৰিছো ধন্যবাদ